নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ ৰাহুল টেন এম ইউটিউব চেনেলটোলৈ আজিৰ এইটো ভিডিঅ'ত মই এইচ এছ ফাৰ্ষ্ট ইয়েৰৰ ফাইনেল এক্সামৰ বাবে ইডুকেশ্যনৰ কেইটামান কমন লং কুৱেশ্যন এনচাৰৰ বিষয়ে ডিছকাছ কৰিম ছ' তোমালোকে ভিডিঅ'টো শেষলৈকে চাবা প্ৰথম কুৱেশ্যনছটো হ'ল শিক্ষাৰ দ্বিপক্ষীয় আৰু ত্ৰিপক্ষীয় প্ৰক্ৰিয়া বুলিলে কি বুজা ইয়াৰ উত্তৰটো হ'ল ছাৰ জন আদামছে তেখেতৰ পুথিখনত শিক্ষাক এক দ্বিপক্ষীয় প্ৰক্ৰিয়া বুলি কৈছে ইয়াত শিক্ষক আৰু শিক্ষাৰ্থীৰ দুটা পক্ষ আছে তেখেতৰ মতে শিক্ষকৰ ব্যক্তিত্ব শিক্ষাৰ্থীৰ ব্যক্তিত্বৰ বিকাশত প্ৰভাৱ পেলাব পাৰে শিক্ষকে ছাত্ৰক জ্ঞান প্ৰদান কৰে তেওঁৰ অবিহনে শিক্ষা উদ্দেশ্যহীন বুলি ক'ব পাৰি তেনেদৰে শিক্ষাৰ্থী অবিহনে শিক্ষকৰ কৰ্তব্য মূল্যহীন শিক্ষাৰ দ্বিপক্ষৰ প্ৰক্ৰিয়াত শিক্ষকে ছাত্ৰক জ্ঞান প্ৰদান কৰে গোটেই শিক্ষা প্ৰক্ৰিয়াটো শিক্ষক আৰু শিক্ষাৰ্থীৰ মাজত চলি থাকে বাবে ইয়াক দ্বিপক্ষীয় প্ৰক্ৰিয়া বুলিও কোৱা হয় শিক্ষাৰ তাৰ ত্ৰিপাক্ষীৰ প্ৰক্ৰিয়াৰ কথাষাৰ জন ডিউই কৈছিল শিক্ষক আৰু শিক্ষাৰ্থীৰ বাহিৰেও সামাজিক পৰিৱেশ শিক্ষা ফলপ্ৰসূ কৰি তোলে শিক্ষকে শিক্ষাৰ্থীৰ আগ্ৰহ অভিৰুচি অনুযায়ী শিক্ষাৰ আঁচনি প্ৰস্তুত কৰিব লাগে শিক্ষা প্ৰদান কৰিব লাগে উচিত মূল্যায়ন কৰিব লাগে সামাজিক পৰিৱেশত যাতে শিক্ষাৰ্থীসকলে ভালদৰে খাপ খাব পাৰে তাৰ বাবে চেষ্টা কৰিব লাগে একোখন সমাজে শিক্ষাৰ উদ্দেশ্য শিক্ষণ পদ্ধতি নিৰূপণ কৰে শিক্ষকে সমাজৰ প্ৰয়োজন অনুসৰি শিক্ষাৰ্থীৰ আচৰণ সংশোধন কৰিবলৈ বিচাৰে শিক্ষাৰ ত্ৰিপাক্ষিক প্ৰক্ৰিয়াত প্ৰতিটো পক্ষই নিজস্ব ভূমিকা পালন কৰে এই ক্ষেত্ৰত ছাত্ৰ হ'ল শিক্ষাৰ ভূমিকা গ্ৰহণকাৰী শিক্ষক হ'ল ক্ৰীড়া পৰিচালনাকাৰী আৰু সামাজিক পৰিৱেশ হ'ল শিক্ষা বিষয়ে আৰু গতি নিৰ্ধাৰণকাৰী কুৱেশ্যনছ নম্বৰ টু টো হ'ল শিক্ষাৰ পৰিসৰ মানে কি এই কুৱেশ্যনছটো তোমালোকৰ এক্সামৰ বাবে খুবেই ইম্পৰ্টেণ্ট ইয়াৰ উত্তৰটো হ'ল মানুহৰ অন্তৰ্নিহিত মানসিক শক্তিৰ বিকাশেই হৈছে শিক্ষা শিক্ষা হৈছে এনে এক প্ৰক্ৰিয়া যাৰ সহায়ত শিশুৰ দৈহিক মানসিক আধ্যাত্মিক সকলো প্ৰকাৰৰ বিকাশ সাধন সম্ভৱ হৈ উঠে শিক্ষা হৈছে জীৱনব্যাপী চলাই এক প্ৰক্ৰিয়া পৰিসৰ বুলি ক'লে আমি সাধাৰণতে পৰিসীমাক বুজোঁ কিন্তু শিক্ষা বিষয়টোক নিৰ্দিষ্ট পৰিধৰ মাজত আৱদ্ধ কৰিব নোৱাৰি ইয়াৰ পৰিসৰ অতি ব্যাপক শিক্ষাই ব্যক্তিৰ সামূহিক বিকাশ যেনে শাৰীৰিক মানসিক আধ্যাত্মিক নৈতিক সামাজিক বিকাশৰ কথা বুজায় এটা শিশুৰ জন্মৰ পৰাই শিক্ষা আৰম্ভ হয় আৰু মৃত্যু পৰ্যন্তলৈকে চলি থাকে সেইবাবে গোটেই জীৱনটোৱেই শিক্ষাৰ পৰিসৰৰ ভিতৰত পৰে সামাজিক নীতি ভাষা আদিও শিক্ষাৰ পৰিসৰত অন্তৰ্ভুক্ত কুৱেশ্যনছ নাম্বাৰ থ্ৰী টো হ'ল আনুষ্ঠানিক আৰু অনানুষ্ঠানিক শিক্ষাৰ মাজত থকা পাৰ্থক্য তিনিটা উল্লেখ কৰা এই কুৱেশ্যনছটো অলৰেডি প্ৰিভিয়াছ ইয়াৰত আহি যোৱা হয় গতিকে এইটো তোমালোকে ভালকৈ চাবা ইয়াৰ উত্তৰটো হ'ল আনুষ্ঠানিক আৰু অনানুষ্ঠানিক শিক্ষাৰ মাজত তিনিটা পাৰ্থক্য হ'ল নাম্বাৰ ওৱান আনুষ্ঠানিক শিক্ষাৰ নিৰ্ধাৰিত সময়সীমা আৰু বয়সসীমা থাকে আনহাতে অনানুষ্ঠানিক শিক্ষাৰ নিৰ্ধাৰিত সময়সীমা আৰু বয়সসীমা নাথাকে নাম্বাৰ টুটো হ'ল আনুষ্ঠানিক শিক্ষাৰ ধৰা বন্ধা নিয়ম আছে আনহাতে অনানুষ্ঠানিক শিক্ষাৰ ধৰাবন্ধা নিয়ম নাই নাম্বাৰ থ্ৰীটো হ'ল আনুষ্ঠানিক শিক্ষাৰ আৰম্ভণি আৰু শেষ দুয়োটাই আছে আনহাতে অনানুষ্ঠানিক শিক্ষাৰ আৰম্ভণি আৰু শেষ ড বুলি কোনো কথা নাই অৰ্থাৎ অনানুষ্ঠানিক শিক্ষাৰ আৰম্ভণিৰ হেক বুলি কোনো কথা নাই না কুৱেশ্যনছ নাম্বাৰ ফ'ৰটো হ'ল ব্যক্তিকেন্দ্ৰিক লক্ষ্যৰ গুল ধৰোতা কোন এইটো শ্বৰ্ট কুৱেশ্যন য'ত তোমালোকৰ এক্সামৰ বাবে খুবেই ইম্পৰ্টেণ্ট সেইকাৰণে মই ইয়াতে দি এড কৰি দিছোঁ ইয়াৰ উত্তৰটো হ'ল ব্যক্তিকেন্দ্ৰিক লক্ষ্যৰ গুল ধৰোতা হ'ল ৰচু কুৱেশ্যনছ নাম্বাৰ ফাইভটো হ'ল শিক্ষাক বৃত্তিমূল্য লক্ষ্য কি সমাজত এই লক্ষ্য কিয় অগ্ৰাধিকাৰ দিয়া হয় এই কুৱেশ্যনছটো তোমালোকৰ এক্সামৰ বাবে ভেৰি ভেৰী ইম্পৰটেণ্ট ইয়াৰ উত্তৰটো হ'ল মানসিক দৈহিক আৰু সামাজিক গুণৰাশিৰ উৎকৰ্ষ সাধনৰ লগতে ব্যক্তিক জীৱন নিৰ্বাহৰ বাবে উপযুক্ত শিক্ষা প্ৰদান কৰাটো শিক্ষাৰ এক মূল লক্ষ্য শিল্প আৰু বিজ্ঞানমুখী সমাজৰ অৰ্থনৈতিক প্ৰয়োজন পূৰণ কৰাৰ বাবে যি শিক্ষা প্ৰদান কৰা হয় তাকেই বৃত্তিমূলক শিক্ষা বোলে মানুহক উৎপাদনমুখী আৰু স্বাৱলম্বী কৰি তোলাটো এই শিক্ষাৰ অন্যতম উদ্দেশ্য এনেধৰণৰ শিক্ষাৰ যোগেদি উপযুক্ত আৰু দায়িত্বশীল নাগৰিক গঢ় দি তুলিব পৰা যায় বৃত্তিমূলক শিক্ষাই এজন ব্যক্তিক সামাজিক যোগ্যতা অৰ্জন কৰিবলৈ সমৰ্থন কৰায় আৰু সামাজিক যোগ্যতা থকা স্বাৱলম্বী ব্যক্তিয়ে কেতিয়াও আনৰ ওপৰত নিৰ্ভৰ কৰি চলিব লগা নহয় সমাজত বৃত্তিমূলক লক্ষ্য অগ্ৰাধিকাৰ দিয়া কাৰণসমূহ হ'ল নম্বৰ ওৱান বৃত্তিমূলক লক্ষ্য ই ব্যক্তিক স্বাৱলম্বী কৰি তোলে নিম্নমানৰ বুদ্ধিৰ শিশুৰ বাবে ই বিশেষভাৱে উপযোগী দেশৰ উন্নতিৰ বাবে মানৱ সম্পদ ব্যৱহাৰ হোৱাৰ ক্ষেত্ৰত ই সহায়কাৰী বৃত্তিমূলক লক্ষ্যৰ সৎ আৰু উপযুক্ত নাগৰিক গঠনত সহায় কৰে এই লক্ষ্যৰ অৰ্থনৈতিক আৰু সামাজিক সমস্যাসমূহ সমাধান কৰাত সহায় কৰে বৃদ্ধি আৰু বিকাশৰ মাজত পাৰ্থক্য কি চৰি এইটো কুৱেশ্যন নাম্বাৰ ছিক্স আছিল বৃদ্ধি আৰু বিকাশৰ মাজত পাৰ্থক্য কি ইয়াৰ উত্তৰটো হ'ল বৃদ্ধি আৰু বিকাশৰ মাজত পাৰ্থক্য হ'ল নম্বৰ ওৱান দেশৰ আকৃতি ওজন উষ্ণতা আৰু দেশ কংকালৰ ক্ৰমাগতভাৱে বাঢ়ি যোৱা অৱস্থাকে বৃদ্ধি বোলে আনহাতে বিকাশ বুলিলে সেই আকৃতিৰ ওজন উচ্চতা আদিৰ সৃষ্টি কৰা কৰ্মদক্ষতা দৈহিক পাৰদৰ্শিকতা আদিক বুজায় নাম্বাৰ টু বৃদ্ধি মানুহৰ জীৱনত এক সমসাময়িক প্ৰক্ৰিয়া কিন্তু বিকাশ এক জীৱনব্যাপী চলা অবিৰত প্ৰক্ৰিয়া নম্বৰ থ্ৰী বৃদ্ধিৰ পৰিলিশি ঠেক আনহাতে বিকাশৰ পৰিলিখি বহল কুৱেশ্যনছ নম্বৰ ছেভেনটোলৈ আগবঢ়াৰ আগতে তোমালোকক মই এটা কথা জনাব বিচাৰিছোঁ ইডুকেশ্যনত অলৰেডি মই পাৰ্ট ওৱান আৰু পাৰ্ট টু দুটা ভিডিঅ' বনাই থৈছোঁ তাতো তোমালোকৰ এক্সামৰ বাবে ভেলি ফেল ইম্পৰ্টেণ্ট কুৱেশ্যন আনচাৰ দিয়া আছে ছ' তোমালোকে সেইটো চাই ল'বা ডেছক্ৰিপশ্যন বক্সত লিংক থাকিব কুৱেশ্যনছ নাম্বাৰ ছেভেনটো হ'ল শিশুৱে কিয় সঘনে প্ৰশ্ন সোধে এইটো তোমালোকৰ এক্সামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইয়াৰ উত্তৰটো হ'ল শৈশৱ কালত শিশুৱে চাৰিওফালৰ পৰিৱেশ ভালদৰে চাবলৈ আৰু জানিবলৈ আগ্ৰহী হৈ উঠে ফলত শিশুৰে এক অস্থিৰ আৰু চঞ্চল মনৰ ভিতৰত বহুতো যুক্তি আৰু অযুক্তিৰ প্ৰশ্ন আহে আৰু সেই প্ৰশ্নসমূহৰ উত্তৰ পোৱাৰ বাবে শিশুসকলে বহুতো যুক্তি আৰু অযুক্তিকৰ প্ৰশ্ন কিছুমান সুধি ডাঙৰক ব্যতিব্যস্ত কৰি তোলে তেওঁলোকৰ মনত অহা প্ৰশ্নসমূহৰ উত্তৰ নোপোৱালৈকে তেওঁলোকে প্ৰশ্ন কৰি থাকে সেইবাবে শৈশৱকালত শিশুৱে সঘনে প্ৰশ্ন সোধা দেখা যায় শৈশৱৰ এই সময়ক প্ৰশ্ন সোধাৰ বয়স বোলা হয় ডাঙৰে শিশুৰ প্ৰশ্নৰ উত্তৰ দিব লাগে ইয়াৰ জৰিয়তে শিশুৰ মানসিক তথা বৌদ্ধিক বিকাশ সাধন হয় এইটোও তোমালোকৰ এক্সামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট আছিল আৰু প্ৰিভিয়াছাৰত আহি যোৱা কুৱেশ্যন আছিল এইটো চ' তোমালোকে ভালকৈ চাবা কুৱেশ্যনছ নাম্বাৰ এইটটো হ'ল কৈশৰ কাল কাক বোলে কৈশৰ কালক ধুমুহা আৰু পীড়নৰ সময় বুলি কিয় কোৱা হয় এইটোও তোমালোকৰ এক্সামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইয়াৰ উত্তৰটো হ'ল মানৱ জীৱন বাৰৰ পৰা ওঠৰ বছৰলৈকে সময় সূচোৱাক কৈশৰকাল বুলি কোৱা হয় এই সময়ত শৰীৰৰ অংগসমূহ সবৃদ্ধি আৰু বলৱান হৈ উঠে যৌনগ্ৰন্থিসমূহ সক্ৰিয় হৈ উঠে ল'ৰা ছোৱালী প্ৰজননী ক্ষমতা লাভ কৰে বিপৰীত লিংগকামিত এই সময়ৰ বিশেষ লক্ষণ ছোৱালী ঋতুময় আৰু ল'ৰা বীৰ্যথাৰী হৈ উঠে ল'ৰাই পুৰুষত্ব আৰু ছোৱালীৰ নাৰীত্ব লাভ কৰে আমেৰিকাৰ চিন্তাবিদ ষ্টনিলি হ'লে কৈশৰ কালক ধুমুহা আৰু পীড়নৰ সময় বুলি কৈছে কৈশৰ কালত ল'ৰা ছোৱালীৰ দৈহিক মানসিক আৱেগিক আৰু যৌন জীৱন দ্ৰুতগতিত বিকাশ হয় আৰু তাৰ ফলত ল'ৰা ছোৱালীৰ মাজত বহুতো পৰিৱৰ্তন ঘটে ল'ৰাই পুৰুষত্ব আৰু ছোৱালীয়ে নাৰিত্ব লাভ কৰে সেইবাবে এই সময়ত ল'ৰা ছোৱ ল'ৰা ছোৱালীসকল বিপৰীত লিংগৰ প্ৰতি আকৃষ্ট হোৱা দেখা যায় কৈশৰ কালত হোৱা আৱেগিক বিকাশৰ ফলত তেওঁলোকে নিজৰ আৱেগসমূহ নিয়ন্ত্ৰণ কৰিব নোৱাৰা হৈ পৰে যৌন জীৱনত হোৱা পৰিৱৰ্তনে তেওঁলোকৰ জীৱনত এক পীড়াৰ সৃষ্টি কৰে যাৰ বাবে কিশোৰ কিশোৰীসকলে নিজৰ যৌন পীড়া কমাব বিচাৰে তাৰ বাবে কিছু মান অসমত কামত লিপ্ত হোৱা পৰিলক্ষিত হয় যৌন জীৱনৰ অভিজ্ঞতাৰ বাবে সৃষ্টি হোৱা এই পৰিৱৰ্তনে কিশোৰ কিশোৰীৰ জীৱনত এক ধুমুহা আৰু পীড়নৰ সৃষ্টি কৰি তোলে সেইবাবে কৈশৰ কালক ধুমুহা আৰু পীড়নৰ সময় বুলিয়ে কোৱা হয় এই কুৱেশ্যনছটো তোমালোকৰ এক্সামৰ বাবে ভেৰি ভেৰী ইম্পৰ্টেণ্ট আছিল গতিকে ভালকৈ চাবা তোমালোকে কুৱেশ্যনছ নাম্বাৰ নাইনটো হ'ল বিপৰীত লিংগ কামিতা কাক বোলে ইয়াৰ উত্তৰটো হ'ল কৈশৰ কালৰ যৌন জীৱনক বিপৰীত লিংগ কামিতা বোলে কৈশৰ কালত কিশোৰ কিশোৰীসকলৰ দৈহিক পৰিৱৰ্তন হৈ দৈহিকভাৱে পৰিপক্ক হৈ উঠে ছোৱালীৰ ইটো মতী আৰু ল'ৰা বীৰ্যশালী হৈ উঠে পাকস্থলীৰ ক্ৰীড়া ৰক্ত সঞ্চালন ৰক্তচাপ আদি বৃদ্ধি পায় ল'ৰাই পুৰুষত্ব আৰু ছোৱালীৰ নাৰিত্ব লাভ কৰে বাবে কিশোৰ কিশোৰীসকল বিপৰীত লিংগৰ প্ৰতি আকৃষ্ট হোৱা দেখা যায় আৰু ল'ৰাই ছোৱালীক আৰু ছোৱালীয়ে ল'ৰাক ভাল পাবলৈ আৰম্ভ কৰে বিপৰীত লিংগ কামিতা কৈশৰ কালত হোৱাটো স্বাভাৱিক প্ৰক্ৰিয়া দৈহিক পৰিৱৰ্তন হোৱাৰ বাবে তেওঁলোকে যৌন প্ৰৱণতা বৃদ্ধি বাঢ়ি যায় আৰু তাৰ ফলত তেওঁলোকে বিপৰীত লিংগক ভাল লাগিব ধৰে ছ' এইটো তোমালোকৰ এক্সামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট আছিল কুৱেশ্যনছ নাম্বাৰ ইলেভেনটো হ'ল স্কুল গৃহ নিৰ্মাণ কৰোঁতে মনত ৰাখিবলগীয়া তিনিটা কথাৰ বিশেষ উল্লেখ কৰা বিষয়ে উল্লেখ কৰা ইয়াৰ উত্তৰটো হ'ল স্কুল গৃহ নিৰ্মাণ কৰোঁতে মনত ৰাখিবলগা তিনিটা কথা হ'ল নম্বৰ ওৱান স্কুল ঘৰবোৰ এনেদৰে নিৰ্মাণ কৰিব লাগে যাতে ই ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক প্ৰয়োজন আৰু আগ্ৰহ পূৰণ ফলত সফল হ'ব পাৰে নাম্বাৰ টু স্কুলৰ গৃহবোৰ আই এল ইউচ আখৰৰ আকৃতি হ'ব লাগে ই আকৃতিৰ বিদ্যালয়ে ঘৰ নিৰ্মাণ কৰাটো বেছি প্ৰয়োজনীয় নাম্বাৰ থ্ৰী নাম্বাৰ থ্ৰী বিদ্যালয় ঘৰটো ছাত্ৰ শিক্ষক আৰু সকলোৰে স্বাস্থ্য ৰক্ষা কৰিব পৰাকৈ হিতাপ পোহৰ আৰু বায়ু চলাচলৰ ব্যৱস্থা কৰিব লাগে কুৱেশ্যনছ নাম্বাৰ টুৱেলভটো হ'ল শ্ৰেণীকোঠা নিৰ্মাণ কৰোঁতে মনত ৰাখিবলগীয়া চৰ্ত উল্লেখ কৰা এইটোও তোমালোকৰ এক্সামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট গতিকে ভালকৈ চাবা এইটো ইয়াৰ উত্তৰটো হ'ল শ্ৰেণীকোঠা নিৰ্মাণ কৰোঁতে মনত ৰাখিবলগীয়া চৰ্তসমূহ হ'ল নাম্বাৰ এ শ্ৰেণীকোঠাত পঞ্চাছজন ছাত্ৰ ছাত্ৰী ভালদৰে বহিব পৰা হ'ব লাগে কোঠাত পোহৰ আৰু বায়ু চলাচলৰ সুবিধা থাকিব লাগে শ্ৰেণীকোঠাৰ বেৰবোৰৰ ৰং এনে হ'ব লাগে যাতে ই ছাত্ৰ ছাত্ৰীৰ চকুত কোনো কুপ্ৰভাৱ নেপেলায় কুৱেশ্যনছ নাম্বাৰ থাৰ্টিনটো হ'ল পৰামৰ্শদাতা হিচাপে শিক্ষকৰ পাঁচটা কাৰ্যাৱলী উল্লেখ কৰা এই কুৱেশ্যনছটো তোমালোকৰ এক্সামৰ বাবে খুবেই ইম্পৰ্টেণ্ট ইয়াৰ উত্তৰটো হ'ল পৰামৰ্শদাতা হিচাপে শিক্ষকৰ পাঁচটা কাৰ্যাৱলী হ'ল নাম্বাৰ ওৱান ছাত্ৰ ছাত্ৰীৰ ঘৰুৱা অৱস্থাৰ লগত শিক্ষকজন পৰিচিত হ'ব লাগে নাম্বাৰ টু ছাত্ৰ ছাত্ৰীৰ মাজত থকা ব্যক্তিগত পাৰ্থক্য শিক্ষকে চিনি পোৱাটো দৰকাৰ নাম্বাৰ থ্ৰী শিক্ষকে ছাত্ৰ ছাত্ৰীসকলৰ দৈনন্দিন সকলো তথ্য সংগ্ৰহ কৰিব লাগে নাম্বাৰ ফ'ৰ ছাত্ৰ ছাত্ৰীৰ স্বাস্থ্য তেওঁলোকে পৰীক্ষাত পোৱা নম্বৰ আদিৰ বিষয়ে শিক্ষকজনে অধ্যয়ন কৰিব লাগে নাম্বাৰ ফাইভ ছাত্ৰ ছাত্ৰীসকলৰ বিভিন্ন সমস্যা সমাধান কৰাত শিক্ষকজনে নিয়মিতভাৱে তেওঁলোকক সহায় কৰিব লাগে কুৱেশ্যন নাম্বাৰ ফ'ৰটিনটো হ'ল পাঠ্যক্ৰমৰ পাঁচটা প্ৰকাৰৰ নাম লিখা ইয়াৰ উত্তৰটো হ'ল পাঠ্যক্ৰমৰ পাঁচটা প্ৰকাৰৰ নাম হ'ল ক নম্বাৰ বিষয়কান্তিক পাঠ্যক্ৰম খ নম্বৰ ক্ৰীড়াভিত্তিক পাঠ্যক্ৰম ঘ নম্বৰ অভিজ্ঞতাভিত্তিক পাঠ্যক্ৰম খ নম্বৰ অপৃথৱীকৰণ পাঠ্যক্ৰম উঙ নম্বৰ বুনিয়াদী শিক্ষা পাঠ্যক্ৰম কুৱেশ্যনছ নম্বৰ ফিফটিনটো হ'ল মনোবিজ্ঞান কিয় মনোবিজ্ঞানক কিয় আচৰণৰ বিজ্ঞান বুলি কোৱা হয় এইটোও তোমালোকৰ এক্সামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইয়াৰ উত্তৰটো হ'ল এজন লোকৰ আচৰণ মানসিক প্ৰক্ৰিয়াসমূহ অভিজ্ঞতাসমূহ যি বিজ্ঞানে অধ্যয়ন কৰে তাকে মনোবিজ্ঞান বুলি কোৱা হয় আচৰণে এজন ব্যক্তিৰ শাৰীৰিক মানসিক বৌদ্ধিক আৱেগিক ক্ৰিয়াসমূহ অন্তৰ্ভুক্ত কৰে সেয়েহে মনোবিজ্ঞানক আচৰণৰ বিজ্ঞান বুলি কোৱা হয় কুৱেশ্যনছ নাম্বাৰ ছিক্সটিনটো হ'ল মনোবিজ্ঞান শব্দটোৰ উৎপত্তি সম্বন্ধে লিখা এইটোও তোমালোকৰ এক্সামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইয়াৰ উত্তৰটো হ'ল মনোবিজ্ঞান শব্দটো ইংৰাজী চাইক'লজি শব্দটো গ্ৰীক শব্দ চাইকি আৰু লগজ শব্দৰ পৰা উৎপত্তি হৈছে চাইকি শব্দৰ অৰ্থ হৈছে চ'ল বা আত্মা আৰু লগৰ শব্দৰ অৰ্থ হৈছে আলোচনা বা অধ্যয়ন কৰা সেয়েহে উৎপত্তিগত অৰ্থৰ দিশৰ পৰা মনোবিজ্ঞান হৈছে আত্মা সম্পৰ্কে অধ্যয়ন কৰা বিষয় বুলি কোৱা হয় কুৱেশ্যন নাম্বাৰ ছেভেণ্টিনটো হ'ল প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত সান্তাৰ আয়োগে দিয়া পৰামৰ্শৰ চালিতা উল্লেখ কৰা ইয়াৰ উত্তৰটো হ'ল প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত সান্তাৰ আয়োগে দিয়া পৰামৰ্শৰ চালিতা হ'ল নাম্বাৰ ওৱান প্ৰাথমিক শিক্ষা মাতৃভাষাৰ মাধ্যমেৰে দিয়া হ'ব নাম্বাৰ টু আইনৰ দ্বাৰা প্ৰাথমিক শিক্ষা বাধ্যতামূলক কৰিবলৈ চেষ্টা কৰা হ'ব নাম্বাৰ থ্ৰী বিদ্যালয়সমূহত মাচুল দিয়াৰ ব্যৱস্থা থাকিব কিন্তু আৰ্থিকভাৱে পিছপৰা শিক্ষাৰ্থীৰ ক্ষেত্ৰত এহাৰ ব্যৱস্থা কৰা হ'ব নাম্বাৰ ফ'ৰ পিছপৰা অঞ্চলৰ লগত বিশেষকৈ আদিবাসী অঞ্চলটো স্কুল স্থাপনৰ ব্যৱস্থা চৰকাৰে কৰিব কুৱেশ্যনছ নাম্বাৰ এইটিনটো হ'ল অসমৰ শিক্ষাক্ষেত্ৰলৈ খ্ৰীষ্টিয়ান মিছনাৰী দুটা প্ৰধান অৱদান উল্লেখ কৰা এইটো তোমালোকৰ এক্সামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইয়াৰ এন্সাৰটো হ'ল অসমৰ শিক্ষা ক্ষেত্ৰলৈ খ্ৰীষ্টিয়ান মিছনোৰীসকলৰ দুটা প্ৰধান অৱদান হ'ল নাম্বাৰ ওৱান শিক্ষাৰ সম্প্ৰসাৰণৰ বাবে খ্ৰীষ্টান মিছনাৰীসকলে অসমত কেইবাখনো স্কুল স্থাপন কৰে নাম্বাৰ টু খ্ৰীষ্টান মিছনাৰীসকলে পোনপ্ৰথমবাৰৰ বাবে অসমীয়াত প্ৰথম অভিধান আৰু অসমীয়া ভাষাৰ প্ৰথম ব্যাকৰণ লিখি উলিয়াই যিয়ে অসমৰ শিক্ষাত এক অনবদ্য অৱদান আগবঢ়ায় কুৱেশ্যনছ নাম্বাৰ নাইনটিনটো হ'ল সান্তাল আয়োগ কোন চনত গঠন কৰা হৈছিল ইয়াৰ অধ্যক্ষ কোন আছিল এই আয়োগে শিক্ষাৰ এই আয়োগে প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত আগবঢ়োৱা ছয়টা পৰামৰ্শ লিখা এই কুৱেশ্যনছটো তোমালোকৰ এক্সামৰ বাবে ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইয়াৰ উত্তৰটো হ'ল হান্টাৰ আয়োগ ওঠৰশ বিৰাশী চনৰ তিনি ফেব্ৰুৱাৰী চনত গঠন কৰা হৈছিল ইয়াৰ অধ্যক্ষ ছাৰ উইলিয়াম হান্তাৰ আছিল এই আয়োগে প্ৰাথমিক শিক্ষাৰ ক্ষেত্ৰত আগবঢ়োৱা ছয়টা পৰামৰ্শ হ'ল নম্বৰ ওৱান প্ৰাথমিক শিক্ষা মাতৃভাষাৰ মাধ্যমেৰে দিয়া হ'ব নাম্বাৰ টু আইনৰ দ্বাৰা প্ৰাথমিক শিক্ষা বাধ্যতামূলক কৰিবলৈ চেষ্টা কৰা হ'ব নাম্বাৰ থ্ৰী নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিক স্তৰৰ পৰীক্ষা বাধ্যতামূলক নহ'ব নাম্বাৰ ফাইভ বিদ্যালয়সমূহত মাচুল দিয়াৰ ব্যৱস্থা থাকিব কিন্তু আৰ্থিকভাৱে পিছপৰা শিক্ষাৰ্থীৰ ক্ষেত্ৰত ৰেহাৰ ব্যৱস্থা কৰা হ'ব নাম্বাৰ ফাইভ পিছপৰা অঞ্চলৰ লগতে বিশেষকৈ আদিবাসী অঞ্চলত স্কুল স্থাপনৰ ব্যৱস্থা চৰকাৰে কৰিব নাম্বাৰ ছিক্স প্ৰয়োজন অনুসৰি ঠায়ে ঠায়ে নৈশ বিদ্যালয় স্থাপন কৰা হ'ব শান্তাৰ আয়োগে আগবঢ়োৱা পৰামৰ্শৱলীৰ ফলস্বৰূপে ভাৰতত প্ৰাথমিক শিক্ষাৰ বহুতো পৰিৱৰ্তন হৈ উঠে কুৱেশ্যনছ নম্বৰ টুৱেণ্টিনটোলৈ আগবঢ়াৰ আগতে তোমালোকলৈ সৰু এটা ৰিকুৱেষ্ট তোমালোকে যদি এই চেনেলটোত প্ৰথমবাৰৰ বাবে ভিজিট কৰিছা তেতিয়াহ'লে প্লিজ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণটো প্ৰেছ কৰি দিবা আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ চ' এতিয়া অহা কুৱেশ্যনছ নাম্বাৰ টুৱেণ্টিটোলৈ আৱেগ কি আৱেগৰ তিনিটা বৈশিষ্ট্য উল্লেখ কৰা ইয়াৰ উত্তৰটো হ'ল আৱেগ হৈছে প্ৰাণীয়ে জন্মসূত্ৰে লাভ কৰা আৰু ক্ৰম বিকশিত এক চাহিদা আৱেগৰ অৰ্থ হৈছে ব্যাকুলতা ব্যগ্ৰতা উৎকণ্ঠা আদিক বুজায় আৱেগৰ তিনিটা বৈশিষ্ট্য হ'ল নম্বৰ ওৱান আৱেগৰ বয়স সীমা নাই একেবাৰে কম বয়সৰ জীৱ বা প্ৰাণীৰ ক্ষেত্ৰত যি ধৰণৰ আৱেগিক উত্তেজনা দেখা যায় সেই একেধৰণৰ আৱেগিক উত্তেজনা প্ৰাপ্তবয়স্ক বা বৃদ্ধাৱস্থাৰ প্ৰাণী বা জীৱৰ ক্ষেত্ৰত দেখা যায় মাথো পৰিৱেশ আৰু অৱস্থা অনুসৰি তাৰ প্ৰকাশৰ মাত্ৰাত ভিন্নতা দেখা যায় নাম্বাৰ টু আৱেগ ব্যক্তিত্বৰ এক প্ৰত্যক্ষ একান্তভাৱে ব্যক্তিগত মনৰ অৱস্থা মানুহৰ জনিত ক্ষেত্ৰত গঠিত হয় কিছুমান অতি সৰল আৰু প্ৰাথমিক আৱেগ যেনে ভয় দুখ তৃষ্ণা আদি আৰু কিছুমান সামাজিক আৱেগ হ'ল ভালপোৱা কৃষ্ণা লজ্জাবোধ আদি নম্বৰ থ্ৰী মানৱ ব্যক্তিত্বৰ আৱেগজনিত পদভূমি হৈছে মনোভাৱ এই মনোভাৱ অপেক্ষাকৃতভাৱে সংকীৰ্ণ উত্তেজনামূলক অৱস্থা যি জীৱনৰ বিভিন্ন অৱস্থা অনুভূতি আদিৰ প্ৰভাৱধীন কুৱেশ্যনছ নাম্বাৰ টুৱেণ্টি ওৱান আৰু একেবাৰে শেষৰ কুৱেশ্যনছটো হ'ল ক্ৰীড়া ভিত্তিক পাঠ্যক্ৰম বুলিলে কি বুজা ইয়াৰ উত্তৰটো হ'ল যি পাঠ্যক্ৰমে শিক্ষাত কৰ্ম বা ক্ৰীড়াৰ নীতিসমূহ অনুসৰণ কৰে তাকে ক্ৰীড়া ভিত্তিক পাঠ্যক্ৰম বোলে এই পাঠ্যক্ৰমত কৰ্মৰ মাজেৰে বিষয়বস্তুৰ জ্ঞান দিয়া হয় এই ধৰণৰ পাঠ্যক্ৰমত ল'ৰা ছোৱালীক গঠনমূলক আৰু সৃজনীমূলক গুণৰ বিকাশ ঘটোৱাত সহায় কৰে তেওঁলোকৰ ব্যক্তিত্বৰ সামগ্ৰিক বিকাশ ঘটাই লগতে সামাজিক গুণৰাশিৰ বিকাশত সহায় কৰে তেওঁলোকে প্ৰতিটো সমস্যা সমাধানৰ বাবে শিক্ষকৰ ওপৰত নিৰ্ভৰ নকৰে আৰু পাৰস্পৰিক সহায় সহযোগিতাৰ সমস্যা সমাধান কৰিবলৈ চেষ্টা কৰে চ' আজিলৈ এইখিনিয়ে তোমালোকৰ ইয়াৰ পৰা নিশ্চয় কমন পৰিব আৰু ইয়াৰ উপৰিও তোমালোকে নিজৰ ফালৰ পৰা কিছু প্ৰিপেৰেচন কৰি ল'বা ছ' আজিলৈকেইমানে থেংক ইউ ছ' মাছ জয় অসম